सार क्यों आहिले नाय ने पेपर पोछिसे हिट न्यूज की बात सनेगी ओ स्पेशल फोर्स टा लागिसिले स्पेशल फोर्स विथ आर्म्स आधा घंटा मानो कारणे होले होबो क्यों गीता खन जे गुरुजी दम एटा दिपले उठाय लय हुनि कि निजर बुली कि होल भूक तो जे लागिया से मणिकता सा गायक धरली मोहन जन पानी निचिना बाल्टिंग थे बाल्टी बाटी थे बाल्टी कहित थे कहित गिल्स थे गिल्स मानने তুমি ইনফরমেশন বিলাক ভালকে আনিব পারিবা পারিম পারিম স্যার ফাস্ট ফাস্ট কি ফাস্ট ফাস্ট মানে ফাস্ট ফাস্ট পারিম এটোটা 100 মিটার দৌড় পাইছো ফাস্ট ফাস্ট দৌড়ি বলে স্যারক ধন্যবাদ এটা দে ধন্যবাদ স্যার আপনি কামটো দিয়ার বাবে খালি ভাল দরে কাম বিলাক করিবা হয় স্যারক যাওতে খমা যাব কবি অপেক্ষা যাব পাইবো যা এই খাতনি কি হলা ক আপনা না ইয়াৰ কিমান প্রথমে প্রথমে আখৈ দিব নোৱাৰি নহয় সা হেকাপ খোৱাৰ কথা কৈছে ৰাতিলে এটো কথা তেনে কালৰটো কালি দিব লাগে নেকি খালি মানে হানুমিয়াম খন বয়স হৈছে যে বো গুইটা দুটামান হৈছে আও হব দে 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 তো গানটো গা এটা দুখ হৈছে হা দে শুনা শুন বাউ দে গা হাস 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 আর ওসেন কি হ ভুক লাগি আছে যে নেলুয়ে হাওয়া লৈছে বো ও কি খাবি নু এতিয়া হলে হল হলে হল होले होलो मासे दिया मांसो दिया होले होल होले होल होले होलो तो माने खाद्य नाम को गान खुना बी दिया सिंगर से सिंगर रो तुले मैं खुआ बस्तु आनू दे जा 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 मासे दिया मांसो दिया होले होल होले होलो गुड मॉर्निंग ओ गुड मॉर्निंग आहिला काली नाहिला हबोला नाय क्यों नाहिला हालीर हाली तो क्यों लगे आमी क्यों नाइलु क्यों लगे तो कामी क्यों नाइलु जानिबा मन गयसे ए त इन्फॉर्मर सकुरिटो संपर्के जानिबोले बिचारिबो लागे ने ताई क्यों नाहिल खेतु जानिबोले बिचारिबो लागे ड्यूटी टाइम ऑफ ड्यूटी आरो रिलेशन टाइम ऑफ रिलेशन हालीर हाली तोर लगत आमार क्यों रिलेशन होबिसर होबिस केने पाली এতিয়া মই গাঁৱৰ ভাগ্যলে ফোন এটা কৰি জনায়ে দিও নেকি যে আমাৰ থানাৰ মাইকী পুলিচৰ পৰা আজাত গালি খালি এইবিলা কথা গাঁৱত কিন্তু নকবি পেটত অলপ কথা ৰাখিবলে হিক তই পেটত কথা ৰাখিব পাৰিছ ঘৰলৈ যা একদম ৰেষ্ট লগে কালিলে ইনফৰ্মাৰ ডিউটি জয়েন কৰিব লাগিব ৰেষ্ট কিয় লম চাকৰিটো কিবা টান নেকি কিয় ভয় খাই গলি বগাই কামলৈ ভয় নকৰে এই বগাই লৰাটো যে অ কালিলে ওলাব কেছুৱা তই কোন আছে ভিতৰত कुने लग कोई थोसे ए मुखा माने बो मुते रे ओहो तोले जाबा जुके लागिसे जो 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 ओरी पुलिस ए यूज करले तीन बातुम ए बगाय यूज न करे बगाय लवाटु जे दुसुरा इ की कोठगल पुलिस ए यूज कर बाथरूम खि ना जाय कुने यूज कर बाथरूम बाखि जाय ओ लोरा होले होल बुली गाय मोर घर या बिस्कुट पानी खाली इतिया जदि तो भात खुजिबलगिया होय केनेके खुजिबि भात ओ ताकाना ता बेला स्किल होय नेकि जने पासा तुमी भात दिसा लखत मास मास एकनि दिसा नि दिसु तेतिया म गाइसु एता दिन ए दियाना
আমি ভাত পানী খাই চৰু উদং, একো নাই নহয়। একোৱে নাই নে বাৰু? নাই। এতিয়া যে তই আমাৰ ঘৰত ভাত নেপালি, তই বেলেগ ঘৰত বিচাৰিব লাগিব, তেতিয়া কেনেকে বিচাৰিবি? ভাত যদি নাছে? নাই। তেতিয়া মানে মই স্কেলটো দুখত ধৰিম আৰু। যা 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 মাজনী দুৱনী লৈ হাততে কেতেমান বিস্কুটে লৈ যা যা যা। ঐ, কেতেমান বুলি কৈ গোটেইখিনিয়ে লৈ গলি দেখোন। গান শুনা তাৰ। অ বসুধা, আপুনি মোৰ লগত এফালে যাব লাগে। যাব? ক'ত যাব লাগে? এই যে গীটাৰখন গুৰুজীয়ে লৈ গ'ল, গীটাৰখন মোক দিয়া নাই নহয়। আৰে তই যাই লয়া। আহা, আপুনি মোৰ লগত গ'লে মানে সুবিধা হয়। কিয়? আপুনি দম এটা দিব পাৰিব? মই কি চুপাৰি লোৱা গুণ্ডা? আপোনাক গুণ্ডা বুলি কেতিয়া ক'লো? আপুনি হ'ল পুলিচ। পুলিচে চুপাৰি লৈ নেকি? যা তা কথা নকবি দেই। ইনছে মিলে কথাটো ভালকে শুনি যোৱা ধৈৰ্য নাই। এই বুঢ়া, কেকেটা ছাৰ, আপোনাক লগ কৰিবলৈ মানুহ আহিছে। কেকেটা, ইয়া মই মানে প্ৰব্লেম এটাত পৰিছোঁ নিজৰ বুলি। How do I help you? Insanely. How do I help you? How can I help you? ইংৰাজীত নধৰিবি, প্ৰব্লেমটোত ধৰ। মোৰ যে গীটাৰখন ল'ৰাটোৰ পৰা আনিব পৰা নাই। এক্সেক্টলি। আপুনি কিবা এটা বুদ্ধি দিয়ক না, মই যাতে গীটাৰখন আনিব পাৰোঁ নিজৰ বুলি। এৰা, সেইখন গীটাৰকে লৈ তই মোৰ ওচৰত কম অহংকাৰ কৰিছিলি নে? অঁ, মোৰ ভুল হৈ গ'ল দিয়ক। এতিয়া আপুনি হেল্প নকৰিলে মোক কোনে কৰিব বাৰু, কওকচোন। আঙুলি কেইটা টানি দিবি। মই আপোনাৰ ভৰিতে ধৰিছোঁ দিয়ক। কি কলি কি কলি কি কলি আকৌ ক? মোৰ ভুল হৈ গ'ল। না না, লাষ্টৰ লাইনটো কি কলি? আপুনি হেল্প নকৰিলে এতিয়া কোনে হেল্প কৰিব মোক? তাৰ পিছৰ শেষ লাইনটো, মই আপোনাৰ ভৰিতে ধৰিছোঁ। এৰা, তোক মই হেল্প কৰিম। কেকেটা, কিয় ভৰিত ধৰিবি? হেল্প কৰিম, মোৰ মতে কৰিব লাগিব। কি কৰিব লাগিব? ইউজ কৰিব লাগিব। কি ইউজ কৰিব লাগিব? সুস্মিতা। সুস্মিতা ওলাই যাব। কি গীটাৰ কেনেকে নাজানো। বগুই কুয়া এটা যে আছিল মুহা, ফুল আবুয়ে মাতে জুয়ে জুয়ে কলে জুয়া টপা খুয়া। অ, এইটো ক'ত পালি তই? ক'ত পালো বাদ দিয়ে, গান এটা শিকা মানে টপা খোৱা? এইটো দেখোন ভাঙা। অকণমান ভাঙিয়ে আনিছো, তেতিয়া চাউণ্ডটো ধুনীয়া ওলাই। কি তেতা আছে, গান এটা শিকাব নে কওক। তই গান শিকবি? পাৰবি না তই? ইচ, সুস্মিতা, তুমি মোক হেল্প এটা কৰি দিব লাগে। কি? তুমি যে গুৰুজীপাক গীটাৰখন উলিয়াই দিব লাগে। গুৰুজীলে ফোন কৰি মিঠা মিঠা কথা পাতিবা, হল? তাৰপিছত প্ৰেমত পেলাই দিবা। কথা পাতি পাতি প্ৰেমৰ জালত পেলাই তাক লৈ আহিব লাগে ইয়ালে, তাৰপিছত গীতা ওলাই যাব। নহয় মানে ছাৰ, মানে কথাটো হ'ল কি, এই 50 টকা এটা খুচুৰা হ'ব নেকি? নালাগে নালাগে, হ'ব। মোক কথাটো শুনকচোন আপুনি। হানি ট্ৰেপিং কৰিব লাগে,
পাগল গানটো মইহে শিকাম, মইহে বজাব লাগিব। ঠিক আছে, ৰেডি, মই যেনেকে গাই যাম তই সেনেকে গাই যাবি। আই অ হাইমা, আই অ হাইমা, দে গা গা। আয়ো খাই মা, কিনো খাই মা, দিয়ক খাই মা। খাওয়া কথা কোৱা নাই, গানৰ শব্দ। আয়ো হাই মা, আয়ো হাই, হাই মা, আয়ো হাই মা, আয়ো হাই মা। মায়েৰে হাই দিবা দিয়া না, গানৰ শব্দ গাবাহে দিছো। আয়ো হাই মা, গাই যাবি? আয়ো হাই মা, আয়ো হাই মা, দেই যাব যাব গাংজে মা। লিখিব নালাগে, থক, কোনে যাওক, থক। সুস্মিতাই হানি ট্ৰেপিং কৰি গীটাৰ আনি দিব লাগে। দিলিনে ফচাই, দিলিনে ফচাই, মোক ফচাবলৈকে তহঁত ভূমিষ্ঠ হৈছ। বুদ্ধিটো কোনে আপুনি দিছিল নে নাই? মই বুদ্ধি দিছো? আৰে সুস্মিতাৰ মোৰ লাইকে চিষ্টাৰৰ দৰে, মোৰ কি নিজৰ ব্যক্তিত্ব নাই? মই কাণত ধৰিছো, মই কাণত ধৰিছো, মই আজিৰ পৰা কাৰো লগত লিং লাং নাই, তোমালোক সাক্ষী আছা, মানুহৰ ওপৰত বিশ্বাস নাই। মোৰ কথা শুনক। নুশুনো নুশুনো, ছাৰ হৈ গৈছে, চবেই মোৰ বিৰুদ্ধে কনস্পাইৰেচি কৰিছে। পাইৰেচি, এই পাইৰেচি এদিন চি ডি মাৰ্কেট খালে, আজি এখন থানাৰ হাবিলদাৰৰ সন্মান খালে। এইজনে দেখোন কথা কৈ পাৰ হৈ গুচি গ'ল। কি ভিলেং লেং চাই আছা, গাই যাবি? বাৰীখনা আনি নীলা আজি ঐ বিহাম যদয়ালি। আরে কি চাই আছা তই, গা। গাড়ীখনাহি নীলাহি, গাড়ীখন আনি নীলাহি নহয়, বাৰীখন আনি নীলাজি, গাই যাবি? বাৰীখনা আনি নীলাজি ঐ বিহাম যদয়ালি, নঙি নং সাজা গন্ঠং হংলে লে দাল। মোদাই তা হৈ যাব, মই গান লিখি কোৱা। কি হল, মোৰ দাঁত ভাঙি যাব মোদাই তা। গান গালি দাঁত ভাঙি যায় নেকি? মই লিখি কৈছো মোদাই তা। আরে বাবা, গান লিখি কো, মই লিখি কো, দাঁত ভাঙি যাব। আরে কি হল, মই লিখি কো। ইহৰ হল সুলিমান। এ শাসন, এ পাগলক বড় গান এটা শিকাইছো, তার বলে দাঁত ভাঙি যাব। ভাঙিব তো, তোক যদি মই ইংৰাজী গান এটা শিকাই দিওঁ, তোৰ দাঁত নাভাঙিব? বৰ মাইকেল জেকচন, মানুহৰ বয়সটো চাই গান এটা শিকাব নোৱাৰিছে। অ' চা, এতিয়া আপুনিয়ে মোক চব আশা চা। মই ভাল পাইছোঁ, প্ৰত্যেক কামতে এজন গুৰু লাগে বোলে। গুৰুতকৈ শিষ্য শিয়ান, খুচৰি খুচৰি লয় জ্ঞান। মানে মই শিয়াল নহয়, শিয়ান মানে চালু চতুৰ, সি খুচৰি খুচৰি জ্ঞানবিলাক ল'ব। হ'ব, এতিয়া চাপৰিব হোৱা নাই। গুৰু শিষ্য ফাটাই দিব এতিয়া। এ টুটা টুটা, এ সে টুটা, এ পইন্দা, এ লুটা লুটা, এ সে লুটা, এ পইন্দা। কি গাই আছ? যিখিনি মুখস্থ কৰাই দিলে সেইখিনি গাই আছো চা। মুখস্থ ঠিকে আছে, সুৰটো হোৱা নাই নহয়। কেনেকে গাওকচোন? গানহে গাইছে। টুটা টুটা এক পৰিন্দা, এসে টুটা কে ফিৰ জোৰ না পায়া। বাহ, লুটা লুটা কিসনে উচকো, এসে লুটা কে ফিৰ উড় না পায়া। আইজো গিরতা হুয়া ও আসমা সে আকার গিরি জমিন পর, ইয়ে আল্লাহ। ইয়ে আল্লাহ কা বন্দে হাসরে, জো ভি হো কাল ফিরায়ে
গিটার মেন্ডোলিন লৈ আহিলে একো নহয়, আমি হারমোনিয়াম চলে দুখ হয়, যা থা ইসরাম, ইমান লেতেরা হয়েছে নহয় ঘরটো, এই মতা মানুষটো এনেই থাকে মানে ঘরটো সাফা করব পারে। উফ উফ রাম, কোনে জপিয়া আছে? ওহ উফ উফ, হেই এ কোন কোন কোনে ডুবডুপা আছে? এই এবুড়ো পা শান্তি কিয় নাই মানে? জাম্প ওহ আইস এগেন জাম্প উফ মানে ডিফেন্সৰ মানুহ এনে কৰিলো অ বাইদেউ লিখি দিয়কচোন কি লিখি দিব লাগিব এখন কাগজৰ নিমখ আৰু এখন কাগজৰ চেনি বুলি লিখি দিয়কচোন কিয় পৱাক বেঙেনা দিব লাগিছে মানে মানে চেনিতে মাজে ইমান পৱা উঠিছে ফৰুৱা উঠিছে বুজি পাইছো কিন্তু তই ফৰুৱাক কেনে খা বেঙেনা দিবি বাহ এজনী পুলিচে চাকৰিটো কেনেকে পাইছে হা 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 বহক বুজাই আছো বহক বহক দেখিছ জি কৰিদা তাৰমানে তই এতিয়া থানাত গেঞ্জি পিন্ধি থাকিবি দে ইউনিফৰ্মত তেনেহলে সাধাৰণভাৱে থাকিব পাৰে মাথাৰ গন্ধ গুল কেকে চাৰক জোকাই লৈ নকৰিবি ভুল ঐয়া খংটো উঠিছে লাহে লাহে মাৰিম এতিয়া গালে চালে সুধিব ওলাইছো বেলেগ কথা আহাচোন আহা কাষতে বহা ঐয়া
ফোনক কি ফোনক বাদ্য যে বজাইছে ফোনত বজাইছে মানে মানে ফোনত যে বাদ্য বজাইছে ছায়ে বজাইছে না বাদ্যই বজাইছে কি হ বাদ্য ফোনত যে ফালনটো দিছে কোনে দিছে সেইটো সুধি আছে এৰা